পূর্ণকান্ত বৰদলৈ নামৰ যিজন ব্যক্তি আমি তেওঁক বহিষ্কাৰ কৰি থৈছিলোঁ তেওঁ মানে ৰান্ধনী সন্থাৰ নামত টকা পইচা লুণ্ঠন কৰি আছে প্ৰথম অৱস্থাত কৈছিলে যে তৃষ্ণানাথে বহুত লাখ লাখ টকা খাইছে বুলি আমাৰ ওপৰত বহুত অভিযোগ কৰিছিলে যেতিয়া আমি গম পালোঁ আমাৰ কোনো তথ্য দিব নোৱাৰিলে এতিয়া তেওঁলোকে 28 আৰু 29 তাৰিখে অধিবেশন পাতিছে নগাঁও ঢিঙত তাত শিক্ষামন্ত্রী মহোদয় আর মুখ্যমন্ত্রী মহোদয়ের নাম লৈ লগতে তৃষ্ণানাথৰ নাম লৈ মানে তৃষ্ণানাথ মই নিজে হয় তো মোর নাম লৈ কি কৰিছে অধিবেশনত ৰান্ধনীবিলাকৰ পৰা কিছুমানৰ পৰা 1300 টকা কিছুমানৰ পৰা 500 টকা কিছুমানৰ পৰা 1000 টকা আর এগৰাকী বাইদেউ আহিছে আপোনালোকক কব গতিকে তাৰ বাবে আমি আজি কি কৰিছো নগাঁও এসপি অফিচত আমি এখন এজাহাৰ দিছো আমি এটোৱে আশা কৰিছো যাতে নগাঁও এসপি বাইদেউ যাতে এই তদন্তটো কৰে আৰু অসি শাস্তি দিয়ে পূর্ণকান্ত বৰদলৈ আগতে সাংগঠনিক সেক্রেটারি আছিলে বলে কৈছিলে যেতিয়া আমি বহিষ্কার করে দিছিলো তেওঁ তেতিয়া কিন্তু বহিষ্কার হওয়ার পিছত সংগঠনটোৰ পৰা ওলাই গৈছে বহিষ্কার এইটো কাৰণে কৰিব লগা হল আমাৰ প্রেসিডেন্ট সবিতা বড়ো হয় সবিতা বড়ুক ফোনত বহুত বেয়া বেয়াকে গালি পাৰিছিলে বহুত বেয়া বেয়া শব্দৰে আৰু এবাৰ কি কৰিছিলে শিক্ষামন্ত্রী সিদ্ধার্থ যেতিয়া আছিলে তেওঁ সেই কমিটিখনত কোনো কাকো নুসুদাকে বৈঠকত বহিছিলে সেই কথাখিনিৰ কাৰণে প্রেসিডেন্টক যিহেতু নেকি বেয়াকে ফোনত গালি পাৰিলে তেতিয়া আমি গোটেই জিলাই মিলি তেওঁক বহিষ্কার কৰি দিয়া হৈছিল মই সদৌ অসম ৰান্ধনী সন্থাৰ প্রেসিডেন্ট হয় যে সবিতা বড়ো আজি নগাঁও আৰক্ষী অধীক্ষকৰ কাৰ্যালয়লৈ কিয় আহিলে সেইটোৱে আহিছোঁ আমি যিহেতু নগাঁও আৰু মৰিগাঁও দুয়োটাত মানে মিলি তেওঁলোকে পূর্ণকান্ত বৰদলৈ আৰু তুলসী দাস তেওঁলোকে 2 নম্বৰ ভুয়া কৰি পেলাই আমাক মানে বদনাম কৰি টকা পইচা মানে লুণ্ঠন কৰিছে আৰু যিটো তেওঁলোকে মানে অৰুণোদয় আঁচনি নালাগে আৰু আমি শিক্ষামন্ত্ৰী আৰু মুখ্যমন্ত্ৰী আলোচনা কৰি আমি খুব অতি সোনকালে ৰান্ধনীৰ কাৰণে নিয়মীকৰণ কৰিম আৰু বৃদ্ধ পেঞ্চন মেডিকেল ফ্রি তেনেকা করিম বলে তেওঁলোকে উপপর্শ করে সকলো রাঁধনির পৰা 200, 1200, 1300, 1500 লৈকে উঠার আমার প্রমাণ আছে সেইটো কারণে আজি এই নগাঁও ডিস্ট্রিক্টর যেটো এসপি বাইদেউলৈ আমি এখন এজাহাৰ দিছোঁ এই এজাহাৰলৈ এসপি বাইদেউক আমি অতি সোনকালে বিবেচনা করব বলে আমি আশাবাদী কৰিছোঁ মারা নয়